নমস্কাৰ। আজিৰ বিষয়টো হৈছে সৈয়দ আব্দুল মালিকৰ গল্পৰ কিছুমান সাধাৰণ বৈশিষ্ট্য। আমাৰ সৰ্বজ্ঞাত যে উচ্চতৰ মাধ্যমিক পৰ্যায়ত প্ৰথম বৰ্ষত বিয়াৰ প্ৰেজেণ্ট নামৰ এটা চুটি গল্প পোৱা যায়, আৰু এই চুটি গল্পটোৰ গল্পকাৰ হৈছে সৈয়দ আব্দুল মালিক। শিক্ষাৰ্থীসকলৰ প্ৰয়োজন উদ্দেশ্যে আজি এই বিষয়টি বাছি লৈ সংক্ষিপ্ত এটা ৰূপত ইয়াৰ এটা আলোচনা দাঙি ধৰিবলৈ প্ৰয়াস কৰা হৈছে। এতিয়া আহোঁ মূল বিষয়লৈ। আমাৰ সৰ্বজ্ঞাত যে লক্ষ্মীনাথ বেজবৰুৱাৰ হাতত যেতিয়া সাধুকথা আৰু চুটি গল্পৰ এটা সুন্দৰ সেতু নিৰ্মাণ হৈছিল, ঠিক সেইদৰেই সৈয়দ আব্দুল মালিকৰ ক্ষেত্ৰতো আবাহন আলোচনী লগতে ৰামধেনু আলোচনী, এই দুয়োখন আলোচনীৰ মাজত এটা সুন্দৰ সেতু নিৰ্মাণ হৈছিল। সৈয়দ আব্দুল মালিকে 1935 চনৰে পৰা তেখেতে গল্প লিখিবলৈ আৰম্ভ কৰে, আৰু আবাহন যুগতেই তেওঁ গল্প লিখি তেখেতৰ গল্প প্ৰতিভাৰ কাৰণে জনপ্ৰিয়তা আৰু খ্যাতিমান গল্পকাৰ হিচাপে আত্মপ্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছিল। আবাহন যুগত অসমীয়া চুটি গল্পত এটা নতুন ধাৰাৰ সূচনা হৈছিল, সেইটো হৈছে ছিগমাণ্ড ফ্ৰয়েডৰ যৌন মনস্তত্বৰ প্ৰভাৱ। এই বিদেশী প্ৰভাৱটো আমাৰ অসমৰ অসমীয়া চুটি গল্পৰ মাজতো দেখা যায়, আৰু বেছি উজ্জ্বল ৰূপত দেখা যায় সৈয়দ আব্দুল মালিকৰ গল্পৰ মাজত। এই প্ৰসংগতে আমাৰ সকলোৰে পৰিচিত হোমেন বৰগোহাঁয়ে কৈছিলে যে নৰ নাৰীৰ যৌন সম্পৰ্ক বা প্ৰেমৰ বিশ্লেষণৰ ক্ষেত্ৰত আধুনিক মনস্তত্বৰ সাৰ্থক প্ৰয়োগ সৈয়দ আব্দুল মালিকৰ গল্পতে প্ৰথমে দেখা যায়। তেওঁৰ কাঠফুলা, শত্ৰু, প্ৰাণ পোৱাৰ পাছত আদি কেইটামান গল্প অসমীয়া সাহিত্যত স্মৰণীয় সৃষ্টি। সংক্ষেপে ক'বলৈ যদি যোৱা যায় তেতিয়াহ'লে ক'ব পৰা যাব যে সৈয়দ আব্দুল মালিকৰ সৰহভাগ গল্পতে মূল চালিকা শক্তি হৈছে নৰ নাৰীৰ অপূৰ্ব প্ৰেম। মালিকৰ গল্পৰ আন এটা বৈশিষ্ট্য হৈছে তেখেতৰ সামাজিক দায়বদ্ধতা আৰু সমাজৰ প্ৰতি থকা সচেতনতা। তেখেতে যেতিয়া গল্পবোৰ লিখিছিলে তেতিয়া সমাজৰ অশুভ শ্ৰেণী চৰিত্ৰৰ প্ৰতি কটু দৃষ্টি আৰু প্ৰচলিত সমাজ ব্যৱস্থাৰ প্ৰতি সমালোচনামূলক দৃষ্টিভংগীৰে মালিকৰ বহুবোৰ গল্প দেখা পোৱা যায় তেনেধৰণৰ বৈশিষ্ট্যৰ মাজেৰে। তদুপৰি গল্পকাৰ হিচাপে তেখেতে ৰোমান্তিকতাৰ যি আৰম্ভণি সেয়া ক্ৰমাৎ সামাজিক সচেতনতালৈ উত্তৰণ ঘটাত তেখেতৰ গল্পসমূহে এটা আন বিশেষত্ব ৰূপ ধাৰণ কৰিবলৈ সক্ষম হৈছিল। মালিকৰ দৃষ্টিভংগী সমাজবাদিতাৰ প্ৰতি কেন্দ্ৰীভূত হোৱাৰ বাবে সমকালীন ৰাজনৈতিকৰ যি অৱস্থা আছিল সেই অৱস্থাই তেখেতৰ গল্পত সৃষ্টি আৰু সামাজিক সমস্যাবোৰ অতি নিৰপেক্ষভাৱে সমালোচনা কৰি দেখুৱাব পৰা যি ক্ষমতা সেয়া সঁচাকৈ বিৰল হৈ আছিল। পিছৰ যদি বৈশিষ্ট্যলৈ চাওঁ তেতিয়াহ'লে মালিকৰ গল্পৰ কাহিনীৰ আৰু পৰিৱেশ আৰু ফৰ্মৰ ক্ষেত্ৰত বৃহৎ এটা সচেতনতা দেখা পোৱা যায়। চুটি গল্পত কাহিনী কথনৰ স্থান নাই যদিও সৈয়দ আব্দুল মালিকৰ গল্পত একোটা মনোজ্ঞ কাহিনীয়ে এটা ৰসৰ সুন্দৰ উদ্ৰেক দাঙি ধৰিব পাৰিছিল। মালিকে নিজে বিশ্বাস কৰিছিল বা মালিকৰ মতে যদি ক'ব পৰা যায় বিচৰা যায় তেন্তেহ'লে হ'ব যে বক্তব্য প্ৰকাশৰ উদ্দেশ্যতকৈ ঘটনাৰ চৰিত্ৰৰ চিত্ৰণৰ বাবেহে গল্পসমূহ লেখা যায়। এটা কথা সৰ্বজ্ঞাত যে চুটি গল্পৰ সীমিত পৰিসৰৰ ভিতৰত মনোজ্ঞ কাহিনী ৰচনাৰ দক্ষতাৰ বিষয়ে বহু কিছু গল্পৰ উদাহৰণ পোৱা যায়। এই ক্ষেত্ৰত মহেশ্বৰ নেওগে কৈছে যে মালিকৰ আকৰ্ষণক শব্দচয়নৰ মধুৰ ভাষাৰ যোগেদি বিৱৰণ ক্ষমতা বিৰল। মনোজ্ঞ কাহিনী কথনৰ দিশত মালিকক চেৰাই যাব পৰা গল্পকাৰ
অসমীয়া সাহিত্যত এতিয়াও বিৰল হৈ আছে। যদি আমি আৰু কিছুমান বিষয় বিশ্লেষণ কৰি চাওঁ, তেন্তে দেখা পোৱা যাব যে আব্দুল মালিকৰ গল্পত অনাৱশ্যকীয় বৰ্ণনাৰ বাহুল্য প্ৰথম অৱস্থাত আছিল যদিও পাছৰ অৱস্থালৈ তেখেতৰ গল্পসমূহে ইয়াৰ ক্ষেত্ৰত এটা পুৰঠ ৰূপ লাভ কৰিব পাৰিছিল। অৰ্থাৎ মালিকে প্ৰথম অৱস্থাত গল্প লেখাৰ পৰৱৰ্তী কালত যি বহুল্য বৰ্ণনা আছিল সেইবোৰ প্ৰায় কমি আহিছিল। পঞ্চাছৰ দশকৰ পিছত সৈয়দ আব্দুল মালিকৰ চুটিগল্পসমূহত ফলশ্ৰুতিৰ ঐক্য কেন্দ্ৰীভূত ৰূপত লক্ষ্য কৰা যায়। এই ক্ষেত্ৰত মালিকৰ চুটিগল্পই আমেৰিকান গল্পকাৰ এডগাৰ এলেন পোৰ চুটিগল্পৰ সহধৰ্মী হৈ উঠিছিল। আমাৰ সৰ্বজ্ঞাত যে এডগাৰ এলেন পোৱে চুটিগল্পৰ অন্যান্য বৈশিষ্ট্যৰ ভিতৰত আছিল ফলশ্ৰুতিৰ ঐক্যৰ ওপৰত তেখেতে অধিক গুৰুত্ব প্ৰদান কৰিছিল। ঠিক সেইদৰে সৈয়দ আব্দুল মালিকৰ গল্পটো ফলশ্ৰুতিৰ ক'তো অকণমানো ক্ষুণ্ণ হোৱা দেখা নাযায়। আনহাতে এডগাৰ এলেন পোৱে চুটিগল্প ৰসাতীৰ্ণ কৰি তুলিবৰ বাবে কাব্যধৰ্মিতাক অপৰিহাৰ্য গুণ হিচাপে অভিহিত কৰিছিল। ভাষাৰ সাৱলীলতা, বৰ্ণনা ভংগীৰ মাধুৰ্য, কল্পনা শক্তিৰ তীব্ৰতা, অনুভূতিৰ সূক্ষ্মতা, উপমা বকৃতি বা ব্যঞ্জনাধৰ্মী পৰিস্থিতি নিৰ্মাণ, এই বিষয়সমূহতো সৈয়দ আব্দুল মালিকৰ গল্পই কাব্যধৰ্মিতাৰ গুণধৰ্মী অধিক সুন্দৰ ৰূপত প্ৰকাশ কৰিব পাৰিছিল। অতি সংক্ষিপ্ত ৰূপত যদি এনেদৰেই আলোচনা কৰা যায়, তেতিয়াহ'লে আব্দুল মালিকৰ গল্পৰ বিশিষ্ট কিছুমান বিশেষত্ব আমাৰ দৃষ্টিগোচৰ হৈ পৰে। সামৰণিত এনেদৰে ক'ব পাৰি যে 1935 চনৰে পৰা প্ৰায় 6টা দশক ধৰি সৈয়দ আব্দুল মালিকে নিৰৱিচ্ছিন্নভাৱে গল্প লিখি আহিছিল। আৰু এই আব্দুল মালিকেই অসমীয়া চুটিগল্পৰ ইতিহাসতেই নহয় যে ভাৰতীয় চুটিগল্পৰ ইতিহাসতো বিশিষ্ট সম্পদৰূপে স্থান দখল কৰি থৈ যায়। প্ৰায় 3 কোটি বছৰে অবিৰতভাৱে গল্প লিখি খ্যাতিৰ উচ্চাসন লাভ কৰা সৈয়দ আব্দুল মালিক সেয়েহে হয়তো অসমীয়া গল্প সম্ৰাট হিচাপে আখ্যা দিয়াৰ যোগ্য হৈ পৰিছিল। এয়াই হৈছে সৈয়দ আব্দুল মালিকৰ গল্পৰ কেইটামান সংক্ষিপ্ত ৰূপত সাধাৰণ বৈশিষ্ট্য।